স্বাগতম জানাইছো কুমার বসন্ত আসাম এই ইউটিউব চ্যানেলের এই বিশেষ ক্লাসলে। আজির ক্লাসের বিষয় হয়েছে বৃত্তর কালি আর পরিধি, এরিয়া এন্ড সার্কুমফারেন্স অফ এ সার্কুল। বৃত্তর কালি বুলিলে কি বুঝু, পরিধি বুলিলে কি বুঝু, আর কালি আর পরিধির লগত জড়িত কিছু আমি অঙ্ক সমাধান করবলে চেষ্টা করিম। আর এইখিনিতে মই বৃত্তর ধারণাখিনি দি লব বিচাৰিছো যে বৃত্ত কি, যে বৃত্ত হল দ্বিমাত্রিক বন্ধ বক্র। আকো কৈছো বৃত্ত হৈছে দ্বিমাত্রিক মানে টু ডাইমেনশনাল এটা বন্ধ বক্র, এটার কোনো মূর খোলা না থাকে। আর বৃত্ত যে সমতলত অঁকা হয় সেই সমতলত সমতল এটা অংশ আগুৰি থাকে। গতি আমি বৃত্ত প্রায় সকলে পরিচিতই, কিন্তু ইয়াক কয় বৃত্তর কেন্দ্র। আর এই যেটো ঘেৰ আছে এইটোই হৈছে বৃত্তর পরিধি, ইংরেজিত কয় সার্কামফারেন্স। গতি এইটো হৈছে পরিধি, আর এই মাজৰ যিটো অংশ আগুৰি আছে সেই আগুৰি থকা অংশটো হৈছে কালি, এই মাজৰখিনি। আর এই যিটো পরিধি আছে সেই পরিধির জোখটো এটা সূত্র আছে, সেই পরিধির যিটো সূত্র, সেই পরিধির সূত্র হৈছে, মই লিখি দিছো, পরিধির সূত্রটো হৈছে টুয়াইস পাই আর। আর কালির সূত্রটো, কালি মিন্স এরিয়া, এরিয়াটো হৈছে পাই আর স্কুয়ার। এতিয়া মই আৰু কেইটামান কথা ইয়াতে কৈ দিম যাতে সকলোৰে সুবিধা হয়, যে পাইটো কি। পাই মানটো আমি সাত ভাগৰ বাইছ বুলি জানো, পাই হ'ল পৰিধি আৰু ব্যাসৰ অনুপাত। এতিয়া আমি ব্যাসটো বুজিব লাগিব তাৰ আগত। গতিকে ব্যাস হ'ল কি, যে এই কেন্দ্ৰৰ মাজেৰে যাব আৰু পৰিধিৰ দুই মূৰ সংযোগ কৰি থাকিব লাগিব। এয়া মই আঁকি দেখুৱাইছোঁ, কেন্দ্ৰৰ মাজেদি গৈছে আৰু পৰিধিৰ দুই মূৰ সংযোগ কৰি ৰাখিছে। অকল ব্যাস এডালেই হ'ব সেইটো কথা নাই, বিভিন্ন প্ৰকাৰে হ'ব পাৰে, বিভিন্ন ধৰণে হ'ব পাৰে, কিন্তু কেন্দ্ৰৰ মাজেদি যাব লাগিব। এতিয়া এই পৰিধিটোক যদি আমি ডি এলফাবেটে বুজাওঁ, পৰিধি নহয়, এই ব্যাসক আমি ডি এলফাবেটে বুজাইছোঁ, আৰু পৰিধিৰ আধাটোক মানে এই পৰিধিৰ যিটো মানে লগত সম্পৰ্ক ৰাখি আছে ব্যাসে, এই ব্যাসৰ আধাটো কি হ'ব, ব্যাসাৰ্ধ। এইটো প্ৰায়বিলাকে জানে যে ব্যাসৰ আধা হৈছে ব্যাসাৰ্ধ। আমি এইফালেও আঁকিব পাৰোঁ, এডালো ব্যাসাৰ্ধ হ'ব, ব্যাসাৰ্ধ এনেকৈও হ'ব পাৰে, বিভিন্ন ব্যাসাৰ্ধ থাকিব পাৰে, ইংৰাজীত কয় ৰেডিয়াছ। এতিয়া ইয়াৰ পৰা আমি সহজে বুজি পাওঁ যে ব্যাসাৰ্ধৰ দুগুণ কৰিলে ব্যাস পায়। আৰু ব্যাসাৰ্ধ শব্দটোৰ অৰ্থ হৈছে কি, যে ব্যাসৰ অৰ্ধ, মানে ব্যাস যিমান হ'ব তাৰ সদায় আধাটোৱেই হ'ব ব্যাসাৰ্ধ। এতিয়া ব্যাসাৰ্ধটো আ আখৰে বুজালে ব্যাসক কিয়ে বুজায়, ডি আখৰে বুজায়। এতিয়া মই পাই সংজ্ঞাটো দেখুৱাই দিছোঁ যে কোনো এটা বৃত্তৰ পৰিধিক যেতিয়া, পৰিধিক যেতিয়া ব্যাসেৰে হৰণ কৰে তেতিয়া কি পায়, পাই পায়। পৰিধিক ব্যাসে হৰণ কৰিলে পায়। আৰু যদি পৰিধিটো আমি চি আখৰে বুজাওঁ, ব্যাসটো যদি ডি আখৰে বুজাওঁ, তেতিয়াহ'লে চি বাই ডি ইকুৱেল টু পাই হ'ব। এতেকে চি ইকুৱেল টু কি হ'ব, এই ডিটোৱে পাইক পূৰণ কৰিব, মানে পাই ডি, ঠিক আছে। আৰু পাই ডি, এইটো পাই লিখিলোঁ, পাই লিখিলে কি হ'ব, ডি মানটো হ'ল টুৱাইচ আৰ, মানে ডি মানে হৈছে ব্যাস, ব্যাসৰ সমান কিমান, টুৱাইচ আৰ, মানে আৰক দুগুণ কৰিলে, আৰক যেতিয়া আমি দুয়ে পূৰণ কৰিম, মানে ব্যাসাৰ্ধক দুয়ে পূৰণ কৰিলে আমি কি পাম, ব্যাস পাম। গতিকে ডি ইকুৱেল টু টুৱাইচ আৰ সমান কিমান হ'ব, টুৱাইচ পাই আৰ। গতিকে এইখিনিৰ পৰাও প্ৰশ্ন হ'ব পাৰে এই কথাখিনিৰ পৰাও। গতিকে সেইকাৰণে মই গোটেই কনচেপশ্যনটো ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে চি ইকুৱেল টু, মানে চি মানে কি, পৰিধি। গতিকে পৰিধি সমান কি পালোঁ, টুৱাইচ পাই আৰ। চি আমাৰ ইংৰাজীত কয় চাৰ্কামফাৰেন্স, অৰ্থাৎ পৰিধি, আৰু এই পৰিধি সমান হৈছে টুৱাইচ পাই আৰ, ঠিক আছে। এইখিনিলৈকে এইটো সূত্ৰ ক্লিয়াৰ হ'ল। আৰু কালিত যিটো বুজাইছে, কালিটো কেনেকৈ উলিয়াই, পাই আৰ স্কুৱেৰ, আৰ মানে হৈছে ব্যাসাৰ্ধ, তাৰ বৰ্গ কৰিব লাগিব আৰু পায়ে পূৰণ কৰিব লাগিব। এতিয়া ইয়াৰ লগত জড়িত দুই এটা কথা মই আলোচনা কৰিম। এতিয়া মই এটা প্ৰশ্ন লৈছোঁ, প্ৰশ্নটো হৈছে যে বৃত্তাকাৰ নলী এটাৰ ব্যাসাৰ্ধ 10 চেণ্টিমিটাৰ, এই নলীৰ চাৰিওফালে এবাৰ মেৰিয়াবলৈ কিমান দৈৰ্ঘ্যৰ ফিটাৰ প্ৰয়োজন হ'ব। ইয়াত পাইমান দিয়া আছে 3.14, আৰু কেতিয়াবা সাত ভাগৰ বাইছ বুলিও ধৰা হয় অংক কৰোঁতে, বা যদি দিয়া থাকে 3.14 বুলি, তেতিয়া আমি সেই মানটোৱে ঘূৰাব লাগিব। এতিয়া প্ৰশ্নটোৱে যিটো কথা কৈছে যে ব্যাসাৰ্ধ দি থৈছে আৰু নলীডালৰ চাৰিওফালে এবাৰ মেৰিয়াবলৈ কিমান দৈৰ্ঘ্যৰ ফিটাৰ প্ৰয়োজন হ'ব সেইটো সুধিছে। অৰ্থাৎ
এইটো যদি নলী হয় ইয়াৰ ব্যাসার্ধটো দি থৈছে, ব্যাসার্ধ ইয়াৰ পৰা ইয়ালৈ দি থৈছে যে 10 সেন্টিমিটাৰ, আৰু চাৰিওফালে চাৰিওফালে এবাৰ মানে মেৰিয়াবলৈ মানে এই যিটো পৰিধি, এই পৰিধিটো সুধিছে আচলতে। গতিকে এই প্ৰশ্নটোৱে কি কৈছে আমি বুজি পালোঁ যে ইয়াৰ পৰিধি নিৰ্ণয় কৰিব লাগে। এতিয়া পৰিধি নিৰ্ণয় কৰা সূত্ৰটো হৈছে টুৱাইছ পাই আৰ। তেতিয়া কি হ'ব, 2 × পাই, পাই মানে হৈছে আমি এইটো পূৰণ চিন দিব পাৰোঁ, পাই মানে হৈছে 3.14, আৰু আৰ মান হৈছে 10 সেন্টিমিটাৰ। ঠিক আছে, আমি এককটো কি লিখিম, ইয়াতে চেণ্টিমিটাৰ লিখিম। এতিয়া এইটো যদি পূৰণ কৰোঁ, পূৰণ কৰিলে আমি কেনেকৈ পূৰণ কৰিম, বিশেষ জটিল নহয়, 2 × 2 পূৰণ কৰিলে 2 × 14 = 28 হ'ব, আৰু 2 × 3 = 6, 6.24 হ'ল, 6.24 × 10 সেন্টিমিটাৰ। আৰু যেতিয়া 10 পূৰণ কৰা হয় কোনো সংখ্যাক, তেতিয়া কি হয়, 10 পূৰণ কৰিলে দশমিকটো এঘৰ পিছলৈ গুচি যাব, তেতিয়া 62.8 হ'ল, 6.28 আছিলে আৰু দশমিকটো এঘৰ পিছলৈ গ'লে 62.8 হ'ল, 8 সেন্টিমিটাৰ। গতিকে প্ৰশ্নটোত যিটো সুধিছিলে যে কিমান মিটাৰ দৈৰ্ঘ্যৰ ফিটাৰ প্ৰয়োজন হ'ব, তাৰ উত্তৰ হ'ল 62.8 সেন্টিমিটাৰ। নিশ্চয় সকলোৱে বুজি পাইছে, আৰু কিছু জটিল পৰ্যায়ৰ প্ৰশ্নও আছে, আৰু এটা উদাহৰণ মই লৈ লৈছোঁ। এইবাৰ মই লৈছোঁ 2 নম্বৰটো প্ৰশ্ন। প্ৰশ্নটো হৈছে 7 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ এখন বৃত্তাকাৰ কাঁহী সমানে দুভাগ কৰিলে প্ৰতিখন অৰ্ধ বৃত্তাকাৰ কাঁহীৰ পৰিসীমা কিমান। এতিয়া ধৰি ল'লোঁ এইখনেই হৈছে বৃত্তাকাৰ কাঁহী, তাক সমানে দুভাগ কৰা হ'ল, এচতে দুভাগ কৰা হ'ল। এতিয়া দুভাগ কৰিলে কি হ'ব, এই বৃত্তটোৰ আধাটো সেইটো হ'ল অৰ্ধ বৃত্তাকাৰ, এই অৰ্ধ বৃত্তাকাৰ হৈ গ'ল, মানে বৃত্তটোৰ আধা অংশ, আৰু সেই আধা অংশটোৰ কালিটো উলিয়াব লাগিব। এই চিত্ৰটো দেখুৱাই দিছোঁ যে বৃত্তাকাৰ কাঁহী এখন যেতিয়া সমানে দুভাগ কৰিম তেতিয়া এনেধৰণে সৃষ্টি হ'ব। এতিয়া ইয়াৰ পৰিসীমাটো উলিয়াব লাগিব, পৰিসীমাটো উলিয়াবলৈ যাওঁতে আমি চাব লাগিব ইয়াৰ পৰা ইয়ালৈ যিটো এই বৃত্তটোৰ আধা যিটো পৰিধি, গোটেই বৃত্তটোৰ পৰিধি যিমান হ'ব তাৰ আধা পৰিধিটো ল'ব লাগিব। লোৱাৰ পিছত আৰু কি ল'ব লাগিব, এই অংশটো ল'ব লাগিব। এইটো দেখিছে চিত্ৰটোত সকলোৱে যে এই অংশটো ল'ব লাগিব আৰু এই অংশটো ল'ব লাগিব। গতিকে আমি তাৰ কাৰণে কি কৰিব লাগিব, যে অৰ্ধবৃত্তৰ পৰিধিটো কি হ'ব, 2 × πr/2। কি কাৰণে 2 হৰণ কৰিলোঁ, কাৰণ 2 × πr হৈছে বৃত্তৰ পৰিধিৰ সূত্ৰটো, আৰু যেতিয়া অৰ্ধবৃত্ত হয় তাক 2 হৰণ কৰিব লাগিব, মানে আধাটো ল'ব লাগিব। এতিয়া সমান 2 কটাকটি গ'ল, কি থাকিলে, পাই আৰ থাকিলে, পাই আৰ, আৰু পাই মান 7/22 দি থৈছে, আৰু আৰ মান 7 সেন্টিমিটাৰ দি থৈছে, গতিকে 7 কটাকটি গ'ল, কি থাকিলে, 22 সেন্টিমিটাৰ থাকিলে, হ'ল। এতিয়া আমি ইয়াৰ পৰা কি পালোঁ, যে এই তাৰ পৰিধিটো পালোঁ, গোটেই মানে অৰ্ধ বৃত্তটোৰ পৰিধিটো পালোঁ, এচৰ পৰা এচৰলৈ আমি পৰিধিটো পালোঁ। কিন্তু এইখিনিতে এটা কথা আছে যে অৰ্ধ বৃত্তাকাৰ কাঁহীৰ পৰিসীমা কিমান, পৰিসীমা উলিয়াবলৈ যাওঁতে এই পৰিধিটো লাগিব আৰু লগত এই অংশটো লাগিব। এতিয়া এই অংশটো কিমান হ'ব বাৰু, এইটো বৃত্তৰ ব্যাস নহ'ল জানো, তাৰমানে এচৰ পৰা এচৰলৈ কি হ'ব, বৃত্তৰ ব্যাস হ'ব। এতিয়া ব্যাসাৰ্ধ দি থৈছে 7 সেন্টিমিটাৰ, গতিকে 7 সেন্টিমিটাৰ দুগুণ হ'ব, 14 সেন্টিমিটাৰ হ'ব, মানে এইটো 7 সেন্টিমিটাৰ আৰু এইফালে হ'ল 7 সেন্টিমিটাৰ, হ'ল, মানে ব্যাসাৰ্ধ 7 সেন্টিমিটাৰ দিয়া আছে, গতিকে এই গোটেই অংশটো মানে এডাল ব্যাস হ'ল, ব্যাসটো কিমান হ'ব, 14 সেন্টিমিটাৰ হ'ব। গতিকে অৰ্ধবৃত্তাকাৰ কাঁহীৰ পৰিসীমা হ'ব কিমান হ'ব, ইয়াৰ লগত আমি কি যোগ কৰিব লাগিব, আমি কেনেকৈ লিখিম, যে অৰ্ধবৃত্তাকাৰ কাঁহীৰ পৰিসীমা সমান 22 সেন্টিমিটাৰ যোগ 14 সেন্টিমিটাৰ। ঠিক আছে, এই গোটেই পৰিধিটো কিমান হ'ল, 22 সেন্টিমিটাৰ হ'ল, আৰু ইয়াৰ পৰা ইয়ালৈ কিমান হ'ল, 14 সেন্টিমিটাৰ, আৰু দুইটা যোগ কৰিলে কিমান হ'ব, 36 সেন্টিমিটাৰ হ'ব। গতিকে উত্তৰটো হ'ব 36 সেন্টিমিটাৰ। প্ৰশ্নটোত সুধিছিলে যে অৰ্ধবৃত্তাকাৰ কাঁহীৰ পৰিসীমা কিমান, আৰু উত্তৰ হ'ব 36 সেন্টিমিটাৰ। ঠিক আছে, এবাৰ মই পিছৰ এটা প্ৰশ্নলৈ আগবাঢ়োঁ। এইবাৰ লৈছোঁ মই 3 নম্বৰটো প্ৰশ্ন। 3 নম্বৰ প্ৰশ্নটো হৈছে এখন বৃত্তাকাৰ বাগিচাৰ ব্যাস 9.8 মিটাৰ, ইয়াৰ কালি কিমান। এতিয়া এইটো আগৰকেইটাৰ দৰে একে নহয়, আগৰকেইটা আছিলে পৰিসীমা বা পৰিধি নিৰ্ণয় কৰাৰ প্ৰশ্ন, এইটো হৈছে কালি নিৰ্ণয় কৰা। গতিকে কালিৰ সূত্ৰটো মই আগত কৈছিলোঁৱেই, পাই আৰ স্কুৱেৰ হয়, গতিকে পাই আৰ স্কুৱেৰ মতে কৰিব লাগিব। ধৰি ল'লোঁ এইখনেই বৃত্তাকাৰ এখন বাগিচা এনেধৰণে আছে, ইয়াৰ ব্যাস দি থৈছে 9.8, ব্যাস মানে
পরিধির দুই মূর সংযোগ করে আছে বৃত্তর কেন্দ্রের মাজেদি যা রেখাডাল, ইয়ারপর ইয়ালে কি হব 9.8। গতিকে ইয়াতে আমি আর মান নিশ্চয় পাম যে ব্যাসর আধা সদায় ব্যাসার্ধ, সদায় আর মানে রেডিয়াস বা ব্যাসার্ধ বুঝায়, গতি 9.8 আধা লোব লাগবে, তেতিয়া আধা ললে আমি কি পাম ব্যাসার্ধ পাম। এটা সূত্রটা হল আমি কালি উলিয়া সূত্রটা পায় আর স্কুয়ের, গতি পায় মানটা আমি ইয়াতে 7/22 লোম, আর আর স্কুয়ের মানে কি হব এই 9.8 মানে ব্যাস ডি ইকুয়াল টু হল 9.8 মিটার, এটাকে আর ইকুয়াল কি হব আর তো সদায় ইয়ার আধা হব, 9.8 আমি দুয়ে হরণ করব লাগবে, দুয়ে হরণ করলে কি পাম 4.9 পাম, ঠিক আছে, 2 × 4 = 8, এফালে 2 × 9 = 18 হল, ইমান 4.9 মিটার হল। গতি ইয়াতে কি হব 4.9 × 4.9, আমি দুবার কেলে লিখিল, এই আর স্কুয়ের আছে, গতি ইয়াক স্কুয়ের করা মানে দুবার লিখা, ঠিক আছে, দুবার আমি এনেকা পূরণ করে লিখিলে হব। আর এই আমি যদি কটাকটি কম 7 আমি যদি 4.9 কাটি দিও ডাইরেক্ট 0.7 ওলাব, ঠিক আছে, মানে 7×49 হয়, আর যেহেতু দশমিকর আগত 4 আসে, গতি 4 যদি 7 বার না যায় হলে গোটে রাশিটকে হরণ করব লাগিব, আর হরণ করবলে যাওতে কি হব দশমিকটো ইয়াল আহি যাব, আমি এনেকে কাটি দেখাইছো, আর এইকটা যদি আমি পূরণ করো তেতিয়া কি হব 0.7 আমি 4.9 পূরণ করি, তারপরে 22 পূরণ করি, বিশেষ দিকদার নাই, এই তিনটা পূরণ করে দিব লাগবে, আর শেষত উত্তর দুটা আগত দশমিক হব, আমি দশমিক নাইকিয়া বলে ভাবিললে হল নয় জানো, দশমিক থাকা সংখ্যা দেখিলে ভয় করব না, দশমিক তো নাই বলে ভাবি লোক 22 পূরণ করে যদি হব তাক আকৌ 4.9 পূরণ করে দিব লাগবে, পূরণ করে দিলে আমি পাম 7.5 4.6 পাম, 7.5 4.6। এতিয়া মই যে কলো যে দুটা আগত দশমিক হব, কিয় হব 7 আগত দশমিক 9 আগত দশমিক আছে, গতি দুটা আগত দশমিক হব 7.46, এটা একক হব বর্গ মিটার, বর্গ মিটার সদায় কালির ক্ষেত্র বর্গ মিটার হব বা বর্গ সেন্টিমিটার হব, যেহেতু প্রশ্নটো মিটার আসে একক, গতি ইয়াত বর্গ কথা কেলে আহিলে যে মিটার পূরণ মিটার 4.92 মিটার, গতি দুটা মিটার পূরণ করলে কি হয় বর্গ মিটার হয় বা মিটার স্কুয়ের, ঠিক আছে, গতি উত্তরটো হয়েছে 75.46। বৃত্তর কালি আর পরিধি সম্পর্কীয় আর বহুখিনি কথা জানিবলগীয়া আছে, এনে ধরনের প্রশ্নবিলাক পরীক্ষা লগতে টেট পরীক্ষা বা অন্যান্য প্রতিযোগিতামূলক পরীক্ষা আহি থাকে বৃত্তর পরিধি আর পরিসীমা সংক্রান্তীয়, গতি গোটেখিনি কথা একটা ভিডিওতে আলোচনা করলে নিশ্চয় ভিডিওটো দীঘল হব নয় জানো, গতি মানে ইয়ার পাছর একটা ভিডিওত আর কিছু কথা আলোচনা করি, খুব দরকারি কিছু কথা আছে, আজি যেখিনি আলোচনা করলো এই কথাখিনি সকলে বুঝি পাইছে না নাই কমেন্ট করলে ভাল পাম, আর ভিডিওটো যদি সকলে ভাল পাইছে নিশ্চয় লাইক এটা করব সকলে, আর শেয়ার করব লাগিব, আর যদি চ্যানেলটো সাবস্ক্রাইব করা নাই জোল সাবস্ক্রাইব করব লাগিব, আর বেল আইকনটো প্রেস করে থব লাগিব, গতি নতুন একটা ভিডিও পুনর লগ পাম, আজিলে ইমানটা সামনি মাইছো, থ্যাংক ইউ ফর ওয়াচিং, জয় অসম।